নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মই ৰশ্মিৰঞ্জন দত্তই মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰললৈ আজি ত্ৰিছ তাৰিখ পাৰ হোৱাৰ লগে লগে আমাৰ সকলোৰে অনলাইন যি জিলা নিৰ্বাচন প্ৰক্ৰিয়া ইতিমধ্যে সমাপ্ত হৈছে ইয়াৰ পিছতেই আৰম্ভ হ'ব জল্পনা কল্পনা কাৰণ কোনখন জিলাত কিমান কাট অফ যাব কোনখন জিলাত কোনসকল প্ৰাৰ্থীয়ে আবেদন কৰিছে কোনখন জিলাত কোন ক'ৰ প্ৰাৰ্থীৰ প্ৰভাৱ পৰিব হেঁচা পৰিব এনেকুৱা ধৰণৰ জল্পনা কল্পনা আৰম্ভ হ'ব কাৰণ অতি সোনকালে আমি নিশ্চিত যে ইৰ ফালৰ পৰা যি ফাৰ্ষ্ট প্ৰভিজনেল লিষ্ট এইখন প্ৰকাশ পাব গতিকে জিলাভিত্তিক আমাৰ সমীক্ষাৰ অতি প্ৰয়োজন আছে সকলোৰে জল্পনা কল্পনা আৰম্ভ হৈছে ইতিমধ্যে আৰু কাট অফৰ ওপৰত বিভিন্ন ভিডিঅ' আপোনালোকে বিচাৰি আছে গতিকে নিশ্চিতভাৱে মই আপোনালোকৰ বাবে পূৰ্ণ প্ৰস্তুতিৰে আগবাঢ়িছোঁ কাট অফৰ ওপৰত ভিডিঅ' আগবঢ়াবৰ বাবে মাত্ৰ অপেক্ষা কৰি আছোঁ সময়ৰ বাবে নিৰ্দিষ্ট সময় অহাৰ লগে লগে ইয়াৰ ওপৰত মোৰ নিজৰ ধাৰণা নিজৰ দৃষ্টিভংগী নিজৰ বিশ্লেষণ আপোনালোকৰ মাজত আগবঢ়াম অসমৰ প্ৰতিখন জিলাৰ ওপৰত কেনেকুৱা ধৰণৰ এইবাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে এনেধৰণৰ এইবাৰ প্ৰতিখন জিলাতে যিহেতু প্ৰাৰ্থীৰ বিপৰীতে পদৰ সংখ্যা আছে প্ৰতিখন জিলাতে প্ৰতিটো কেটেগৰীৰ প্ৰাৰ্থীৰ পদৰ সংখ্যা আছে আৰু লগতে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে প্ৰতিজন তেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে যিদৰে প্ৰতিখন জিলাৰ পৰা যি বিনম্ৰভাৱে অনুৰোধ জনোৱা হৈছিল দি কৰ্তৃপক্ষলৈ অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়লৈ তিনিখন জিলা নিৰ্বাচনৰ কাৰণে সুবিধা দিব লাগে বুলি কোৱা হৈছিল আৰু অসমৰ শিক্ষামন্ত্ৰী মহোদয়ক সকলোৱে অৱগত কৰিছে প্ৰতিখন জিলাৰ প্ৰাৰ্থীয়ে অৱগত কৰিছে পদৰ সংখ্যা বৃদ্ধি কৰিব লাগে শেষত পদৰ সংখ্যা মাননীয় মন্ত্ৰী মহোদয়ৰ মহোদয় তথাদিফালৰ পৰা আমাৰ বাবে পদৰ সংখ্যা বৃদ্ধি কৰিলে অতি সৌভাগ্যৰ কথা এইটো যি কি নহওক এতিয়া আমাৰ যিহেতু তিনিখন জিলা নিৰ্বাচন কৰিবলৈ দিছে তিনিখন জিলা নিৰ্বাচনৰ অন্তত এইটো প্ৰায় নিশ্চিত প্ৰায় নাইণ্টি পাৰ্চেণ্ট নিশ্চিত প্ৰত্যেকেই নিজৰ হোম ডিষ্ট্ৰিক্ট ৰাখিছে এইটো নক'লেও নহয় এইটো সঁচা কথা যে প্ৰত্যেকেই নিজৰ এখন হোম ডিষ্ট্ৰিক্ট নিৰ্বাচন কৰিছে যদি হোম ডিষ্ট্ৰিক্টত তেখেতে পাই যায় তেতিয়াহ'লে কোনো বিশেষ অসুবিধা নাথাকে বা কোনো এখন নিৰ্দিষ্ট জিলাত প্ৰেছাৰ নপৰে বা আগৰ গতে নহয় কোনো এখন নিৰ্দিষ্ট জিলাত কাঠ অফ হাই হোৱাৰ সম্ভাৱনা নাথাকে যদি আমাক এখন জিলা নিৰ্বাচন দিবলৈ দিলেহেঁতেন তেতিয়া কি হ'ল হয় তেতিয়াতো বহুত ডাঙৰ এটা সমস্যাৰ সন্মুখীন হ'ব লগা অৱস্থা হ'লহেঁতেন এইবাৰ তিনিখন জিলা নিৰ্বাচনৰ পদ্ধতি সঠিক আছিল গতিকে ই আমাৰ প্ৰত্যেকৰে বাবে আশাৰ ৰেঙনি কঢ়িয়াই আনিছে যি মেধাৰ ভিত্তিত সকলোৱে চাকৰি মেধাৰ ভিত্তিত মই আকৌ এবাৰ কৈছোঁ সকলোৱে চাকৰি পাবলৈ নিশ্চিত হ'ব আৰু মই যুক্তিপূৰ্ণভাৱে আপোনালোকৰ মাজত বিশ্লেষণসমূহ আগবঢ়াম অতি সোনকালে মোৰ চেনেলৰ জৰিয়তে আপোনালোকে এই বিশ্লেষণ জিলাভিত্তিক কাঠপৰ ওপৰত বিশ্লেষণ প্ৰতিখন জিলাৰ ওপৰত বিশ্লেষণ প্ৰতিখন জিলাৰ ওপৰত অকল বিশ্লেষণেই নহয় কি কাৰণে নিৰ্দিষ্ট জিলাখনৰ ওপৰত প্ৰেছাৰ পৰাৰ সম্ভাৱনা থাকিব কি কাৰণে নাথাকে এই গোটেইখিনি কথা সামৰি পুংখানুপুংখভাৱে আপোনালোকৰ মাজত মই সমীক্ষা আগবঢ়াম গতিকে আপোনালোকে মাত্ৰ আৰু মাত্ৰ দুই এদিন অপেক্ষা কৰক সম্পূৰ্ণ প্ৰচেছখিনি মই কৰি আছোঁ গতিকে মই সময়ৰ আগতেই কাট অফৰ ভিডিঅ' আপোনালোকক দিয়া নাই বা দিব বিচৰা নাছিলোঁ জিলা নিৰ্বাচনৰ ক্ষেত্ৰতো এনে সিদ্ধান্তই লৈছিলোঁ ধন্যবাদ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক